নমস্কাৰ মোৰ চেনেললৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ আৰু মই আজি আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ মোৰ লোকেল কুকুৰা পোৱালিখিনি মই কেনেকৈ আনবক্সিং কৰিলোঁ বা ইয়াক মই কেনেকৈ ৰাখিলোঁ ক'ৰ পৰা আনিলোঁ সেইখিনি মই গোটেইখিনি এই ভিডিঅ'টোত ক'ম। পোৱালিখিনি মই এপ্ৰিল মাহতে আনিলোঁ, কিন্তু ভিডিঅ' আপলোড কৰোঁতে দেৰি হ'ল আৰু তথাপিতো যি কি নহওক মই ভিডিঅ'টো এতিয়াই আপলোড কৰিছোঁ আপোনালোকক, তেতিয়াহ'লে পিছৰ ভিডিঅ'বিলাক দিয়াতে সহজ হ'ব, বুজি পাব। এয়া চাওক, মই এনেকৈ আনিছোঁ, মানে এনেকুৱা বক্সত ভৰাই আনিছোঁ আৰু এইখিনি বেংগল প্ৰডাক্ট হয়, বেংগলৰ পৰা আহে। মোৰ যিহেতু কোকৰাঝাৰ, গতিকে বেংগলৰ পৰা ইফালৰ সহজ হয় আনাটো। আৰু ইয়াত আছে 80টা পোৱালি আছে এনেকৈ, আৰু এনেকুৱা হৈছে পোৱালিবিলাক। এতিয়া মই এইখিনি মোৰ নিজৰ মানে যিবিলাক ঠাইত ৰাখিবলৈ ঠিক ঠাক কৰিছোঁ তাত ৰাখিম। এনেকুৱা হৈছে পোৱালিবিলাক, ঠিকেই পোৱালি আহিছে। এইখিনি লোকেল কুকুৰাৰ পোৱালি হয় আৰু যিহেতু মানে 80টা আছে, গতিকে মই 40টাকৈ ৰাখিম বেলেগ বেলেগকৈ, আৰু তেতিয়াহ'লে ইহঁতৰ থাকিবলৈ সুবিধা হ'ব। এয়া চাওক, মই এনেকুৱা থাৰ্মকলৰ বক্স লৈছোঁ আৰু থাৰ্মকলৰ বক্সত মই এনেকৈ ৰাখিবলৈ ঠিক কৰিছোঁ। এইখিনি এদিনীয়া পোৱালি হয় আৰু এদিন মানে এনেকৈ জাৰ্ণি কৰি আহিলে, গতিকে ইহঁতে এতিয়াহে ফ্ৰী পালে। আৰু এই পোৱালিখিনি যিহেতু আজি প্ৰথম দিন, গতিকে ইহঁতে এতিয়ালৈকে তেনেকৈ খোৱা নাই আৰু নমোৱাৰ পিছতহে মই ইহঁতক মানে পূৰাকৈ নমোৱা হোৱাৰ পিছতহে ইহঁতক খাবলৈ দিম। খাদ্যৰ লগে লগে ইহঁতক পানীও দিব লাগিব, আৰু পানীটো মানে মই নৰ্মেল পানীয়ে দিম, কিন্তু পোৱালিখিনি যদি দুৰ্বল দেখা যায় তেতিয়াহ'লে ইহঁতক ইলেক্ট্ৰল পানী দিলে বেছি ভাল হয়। এনেও ইলেক্ট্ৰল পানী দিব পাৰে, কিন্তু মই নৰ্মেল পানীয়ে দিম। তেনেকৈ মই হাঁহবিলাককো তেনেকৈয়ে প্ৰথমতে দিছিলোঁ, কেতিয়াবা দেখিলে পিছত ইলেক্ট্ৰল পানী দি দিওঁ। আৰু এয়া প্ৰি ষ্টাৰ্টাৰ দিয়া হৈছে, কাৰণ ইহঁতক মানে 15 দিন বা 20 দিনলৈকে প্ৰি ষ্টাৰ্টাৰে খুৱাম। তাৰপিছত কি খুৱাব লাগে সেইখিনি মই পিছৰ ভিডিঅ'ত বাৰু দেখুৱাই দিম, কিন্তু এতিয়ালৈকে মই প্ৰি ষ্টাৰ্টাৰে খুৱাম। আৰু এয়া ওচৰতে পানীও দি থোৱা হৈছে। ইহঁতে এতিয়া খাবলৈ ধৰিছে, কিন্তু বেছিকৈ নাখায়, প্ৰথম দিন যিহেতু, সেইকাৰণে অলপ অলপকৈ খাবলৈ আৰম্ভ কৰিছে। আৰু এটা কথা মন কৰিব যে ইহঁতক পানী দিওঁতে সদায় ড্ৰিংকাৰ ইউজ কৰিব, কাৰণ ড্ৰিংকাৰ পানী দিলে ইহঁতৰ অসুবিধা হয়। আৰু লগতে যদি ইহঁতক কিবা বাতি বা এনেকুৱা পাত্ৰত পানী দিয়ে, তেতিয়াহ'লে ইহঁতে যদি কিবা কাৰণত পৰি যায় তেতিয়াহ'লে মানে ঠাণ্ডা লাগি মৰি থাকিব। সেইকাৰণে ইহঁতক পানী দিওঁতে সদায় ড্ৰিংকাৰ ইউজ কৰিব। যেতিয়া একেবাৰে সৰু, গতিকে ইহঁতক মাজে মাজে চেক কৰি থাকিব লাগে যে কিবা পানী বেছি হৈছে নেকি ইহঁতৰ, বা পানী পৰিলে নেকি, সেনেকৈ চেক কৰি থাকিব লাগে। আৰু মই এতিয়াই ইহঁতক এনেকৈ জালেৰে মানে মুখবিলাক বান্ধি থৈছোঁ থাৰ্মকলৰ বক্সকেইটাৰ, কাৰণ ইহঁতত মাখি বা অন্য কিবা আহিব পাৰে, সেইকাৰণে এনেকৈ বান্ধি থৈছোঁ। লগতে মানে যেতিয়া আমি লাইট দিম ইয়াত, তেতিয়াতো অন্য পোক পৰুৱা আহিব, সেইকাৰণে যিমান পাৰোঁ মই মানে পোক পৰুৱাই নাকামুৰিব বা মৌ মাখি কেতিয়াবা আহি যায়, সিহঁতে যেতিয়া মানে একো কৰিব নোৱাৰে, সেইকাৰণে এনেকৈ ৰাখি থৈছোঁ। আৰু ইয়াত মই লাইটৰ ব্যৱস্থা কৰি দিম, এতিয়া দিয়া নাই লাইটৰ ব্যৱস্থা কৰি, কাৰণ লাইট দিবই লাগিব। লাইট ইহঁতক পোহৰৰ কাৰণে আৰু শীতৰ কাৰণে দিব লাগে, কাৰণ পোহৰটো ইহঁতক লাগিবই, আন্ধাৰত ইহঁতে থাকিবলৈ অলপ অসুবিধা পায়, সেইকাৰণে লাইটৰ ব্যৱস্থা কৰিবই লাগিব। আৰু লগতে ইহঁতক শীতৰ প্ৰয়োজন, হাঁহতকৈ মুৰ্গী পোৱালিক বেছিকৈ শীতৰ প্ৰয়োজন হয়, ইহঁতে পটককৈ ঠাণ্ডা পায়, সেইকাৰণে ইহঁতক আমি মানে লাইট দিয়েই হিট কৰি ৰাখিব লাগে। আৰু পোহৰৰ কাৰণে ইহঁতক যিটো ৰঙা বাল্ব আছে সেই বাল্বটো দিব লাগে, আৰু সিটো 40 ৱাট বা 60 ৱাটৰ যিটো হয় সেইটো বাল্ব মানে লগাব লাগে। সেইটোৰ বহুত হিট হয় আৰু তেতিয়া ইহঁতক ৰাখিবলৈ সুবিধা হয়। আজিলৈ ভিডিঅ'টো এইখিনিয়ে, আৰু ইয়াৰ পিছতো মই লোকেল কুকুৰাৰ ভিডিঅ' দিবলৈ চেষ্টা কৰিম, মানে ইহঁতে কেনেকৈ ডাঙৰ হ'ল বা কেনেকুৱা হৈছে সেইখিনি দিবলৈ চেষ্টা কৰিম। বাকী ভিডিঅ'টো ভাল লাগিলে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰি জনাব। নেক্সট ভিডিঅ'লৈকে বাই।